হেল্ল' গাইজ, আপোনালোকে চুলি সৰা, উফি হোৱা, ওকণি হোৱা এইবোৰ প্ৰব্লেমৰ পৰা যুঁজি আছে নেকি? আপোনালোকে হয়তো ভাল ভাল শ্বেম্পু ব্যৱহাৰ কৰে, বহুত ঔষধো আয়ুৰ্বেদিক ঔষধো ব্যৱহাৰ কৰে চাগে, হ'লেও আপোনালোকৰ চুলি সৰে, উফি লাগে। এনেকুৱা যদি প্ৰব্লেম আছে তেনেহ'লে মই আপোনালোকক এটা ৰামবান চলিউশ্যন দিম। আপোনালোকে এইটো বেছি দিনো কৰিব নালাগে, ইয়াত খৰচো বেছি নাই আপোনালোকৰ, জাষ্ট মোক ফ'ল' কৰিব। যদিহে আপোনালোকৰ চুলি সৰে, উফি হয়, টেনশ্যন হয়, তেনেহ'লে এক কাম কৰিব, দোকানত যাব, এটকা পইচা লয় আৰু এটা ব্লেড কিনিব, ব্লেড কিনি পুৰা চুচি দিব মোৰ নিচিনা। ন টেনশ্যন, চুলি সৰাও টেনশ্যন নাই, উফি হোৱাও টেনশ্যন নাই, একদম বিন্দাস। আইডিয়াটো কেনেকুৱা লাগিল?